নমস্কাৰ, টার্নিং পইণ্ট নিউজলৈ আপোনালোকক স্বাগতম জনায়। আজিৰ বিশেষ সংবাদৰ সৈতে ষ্টুডিঅত মই বৰ্ষা। পদূলিৰ মুখত ইংৰাজী নৱবৰ্ষ 2018। পুৰণিক বিদায়টি নতুনক আধৰাৰ প্ৰস্তুতিত ব্যস্ত এতিয়া সকলো। তাৰ প্ৰাক্ষণত ৰাজ্যৰ চৌদিশে এতিয়া অব্যাহত বনভোজৰ আনন্দ উল্লাস। বনভোজৰ বতৰত প্ৰকৃতিৰ মনোৰম পৰিৱেশৰ মাজত লগে ভাগে খোৱাৰ আনন্দ লৈছে সকলোৱে। আৰু এই মুহূৰ্তত তেনে এক বনভোজস্থলীৰ পৰিৱেশ দেখুৱাব আমাৰ সাংবাদিক দীপাংকৰ কলিতাই। হয় বৰ্ষাশ্ৰী, মই বৰ্তমান উপস্থিত আছোঁ তাঁতিমৰাত, আছোঁ চন্দ্ৰপুৰৰ তাঁতিমৰাত। আৰু আমি আজি বনভোজ খাবলৈ আহিছিলোঁ আৰু বনভোজৰ দৃশ্য কেমেৰা পিছত বিকি চিটিয়ে দেখাব। ইতিমধ্যে যথেষ্ট পৰিমাণৰ বনভোজৰ দল আহিছে। আমি টাৰ্ণিং পইণ্টৰ ফালৰ পৰা বনভোজৰ এটা বৃহৎ দল আহিছিলোঁ আৰু এনেদৰে আমি সকলোৱে আনন্দ ফূৰ্তি কৰি আছোঁ। আৰু এই মুহূৰ্তত অকণমান কিছু জিৰণি লোৱা হৈছে। এই দুপৰীয়াৰ ভাগৰ এই দৃশ্য আৰু লুইতা পাৰৰ এক মনোৰম বালিচৰত আমি ইতিমধ্যে বনভোজৰ আমেজ লোৱাৰ সকলো ব্যস্ত হৈ পৰিছে। দেখিবলৈ পোৱা গৈছে যথেষ্ট পৰিমাণে বনভোজৰ দল আহিছে ইয়াত বনভোজ খাবৰ বাবে। আৰু যিহেতু নৱবৰ্ষৰ আগমন হৈছে, নৱবৰ্ষৰ আগমনৰ প্ৰাক্ষণত এই এনেধৰণৰ বৰপুত্ৰ বালিচৰ বা বিভিন্ন মনোমোহা প্ৰাকৃতিক পৰিৱেশত বিভিন্ন বনভোজৰ দলে ভিৰ কৰে। আৰু এই মুহূৰ্তত আমি চন্দ্ৰপুৰৰ তাঁতিমৰাত আছোঁ আৰু তাঁতিমৰাত দেখিবলৈ পোৱা গৈছে যথেষ্ট পৰিমাণে ভিৰ। আমাৰ লগত যথেষ্ট পৰিমাণে টাৰ্ণিং পইণ্টৰ সাংবাদিকতা ছাতি আছে। আমি তোমাৰ ওচৰলৈ আহিছোঁ, মই কেনেকুৱা লাগিছে বনভোজ খাবলৈ আহিছে? আৰু আজি দিনটো আমাৰ সভাপতি হয় জ্যোৎস্না, আজি জন্মদিন, আমি জন্মদিনত জ্যোৎস্না কংগ্ৰেছ চলাইছোঁ। কেনেকুৱা লাগিছে আহি? গীতাৰ লহৰ ইতিমধ্যে উঠিছে আৰু গৌতমে গীতাৰ বজাইছে আৰু সকলোৱে কি কৰিব দেখিবলৈ পোৱা গৈছে। আৰু এতিয়া এনেদৰে সকলো সংগীতৰ মায়াময় জালত এইপিনে বন্দী হৈ পৰিছে আৰু ব্ৰহ্মপুত্ৰ বালিচৰ এই ৰাখে আমাৰ লগত ৰঞ্জিতা আছে। ৰঞ্জিতা কেনেকুৱা লাগিছে? নৱবৰ্ষ আহি আছে, তাৰ পাছলৈ বনভোজ খাবলৈ আহিব লগা, যিটো সাংবাদিকতাৰ খাতে যথেষ্ট ব্যস্ত থাকিব লগা হয়, তাৰ মাজতে এনেদৰে এটা বিৰতি পাই পেলাই বনভোজ আমেজ লোৱা কি অনুভৱ? ভাল লাগিছে যিহেতু আমি এনেকে মানে সময়ে নাপাওঁ, বহুত সকলোৱে বহুত ব্যস্ত হৈ থাকে, কিন্তু আমি সকলোৱে আজি মিলি ইয়াত বনভোজ খাবলৈ আহিছোঁ, সকলোবোৰে মিলি ইয়াত ফূৰ্তি কৰিছোঁ, বহুত ভাল লাগিছে। আৰু চবেই ধুনীয়াকে ডিচিপ্লিন কৰি ধুনীয়াকে চবে মানে শৃংখলাবদ্ধ হৈ পিনে চবে ইয়াত ফূৰ্তি কৰিছে, বহুত ভাল লাগিছে। ধন্যবাদ জনাইছো। মই সাগৰিকা আছিলে, সাগৰিকা কিন্তু বনভোজ বুলি ক'লে যথেষ্ট আমি আনন্দ ফূৰ্তি থাকে। তাৰ মাজতে এটা কথা প্ৰশ্ন উত্থাপন হৈ থাকে যে বনভোজস্থলীবোৰ বনভোজৰ দলসমূহে বহুত যথেষ্ট লেতেৰা কৰি দিয়ে, তাৰ কাৰণে স্বচ্ছতাৰ ক্ষেত্ৰত তোমাৰ তুমি কি বাৰ্তা আহ্বান জনাবা? ইয়াৰ কমিটিবোৰ যিবোৰ আছে নিশ্চয় সিহঁতে পইচা লৈ আমাৰ পৰা অহাৰ ক্ষেত্ৰত, মই বিচাৰোঁ সিহঁতে কমিটিখিনিয়ে চবকে এলাৰ্ট কৰি দিয়া উচিত যে খাই কৰি নিজে চাফা কৰি যায়। আৰু সকলোকে শুভেচ্ছা জনাইছোঁ নিউ ইয়াৰ অহাৰ কাৰণে। সকলো ইতিমধ্যে আনন্দত মতলীয়া হৈ পৰিছে। এফালে আমাৰ ঋতুপৰ্ণা বহি আছে, কাকুৰ আদি কৰে আমাৰ সাংবাদিক যথেষ্ট ছাত্ৰ আমাৰ সহপাঠী আছে, আশিক আছে মোৰ লগত, আমাৰ আশিকৰ পৰা জানিছোঁ আশিক বনভোজ খাবলৈ অহা হৈছে, খোৱাই অহা যথেষ্ট ব্যস্ত দেখিবলৈ পাইছে, কেনেকুৱা অনুভৱ? হয় মানে কি সদায় ব্যস্ততাপূৰ্ণ অৱস্থাত থাকোঁ, সদায় নিউজ কিবা কানি সদায় এনেকৈ ব্যস্ততা থাকে, কিন্তু আজি ওলাই আহিছোঁ সম্পূৰ্ণ বেলেগ গ্ৰুপ এটাত ওলাই আহিছোঁ। বোলে নিজৰ দায়িত্বটো নিজৰ কিদৰে নিজৰ ঘৰখন যিদৰে এটা সম্পূৰ্ণ পৰিষ্কাৰ পৰিচ্ছন্নতা ৰাখে ঠিক তদ্ৰূপ তেনেদৰে বনভোজস্থলীত আহিছে এটা উচ্ছৃংখল হ'ব নালাগে, সকলোৱে নিজৰ দায়িত্ববিলাক পালন কৰিলে ভাল হয়। ঠিক আছে, ধন্যবাদ জনাইছোঁ। আমি অকণমান আনফালে আমাৰ পোচাটোত ব্যঞ্জন ব্যঞ্জন যিবিলাক সাজু কৰা হৈছে আমি জানিবলৈ পাইছোঁ, যথেষ্ট পৰিমাণে 5-6বিধ ব্যঞ্জন ইতিমধ্যে ৰখা হৈছে বুলি জানিব পাৰিছোঁ। ইতিমধ্যে আমাৰ আমি বনভোজ বনাই থকা স্থানলৈ আহিছোঁ আৰু ইয়াৰ কি অনুভৱ জানিছোঁ, আমি বাহু মাছ দেখিবলৈ পাইছোঁ, লগতে লোকেল কুকুৰাৰ পৰা আদি কৰি এইবিলাক সকলো আছে। নিৰূপদা আপোনাৰ চলাইছোঁ, কেনেকুৱা অনুভৱ? কেনেকুৱা? একদম ধুনীয়া। কিমান আগবাঢ়িছে বস্তু? তোমাৰ চিকেনটো ভাজি আছোঁ, দালি হ'ল, তাৰপিছত আৰু যথেষ্ট পৰিমাণে দেখিবলৈ পাইছোঁ ইতিমধ্যে বনাই আছে, আমি পোনপটীয়াকৈ দেখাইছোঁ বনাই আছে ধুনীয়াকৈ আৰু লোভৰ পানী আহি যোৱা এক দৃশ্য। আৰু এইফালে মাছ ইতিমধ্যে সাজু হৈ গৈছে আৰু মাংস বনাবলৈ এতিয়াও বাকী আছে, এফালে দালি সাজু হৈছে আৰু ভাত বনাবলৈ বাকী আছে, যথেষ্ট আৰু 2-3বিধ ব্যঞ্জন যিবিধে প্ৰস্তুত হোৱা নাই হ'ব।
এনেদৰে এতিয়া লুইতৰ বালিচৰ বিভিন্ন বনভোজৰ দৰে ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু সকলোৱে বনভোজৰ আমেজ লৈছে। নতুন বছৰটো আহিছে যাতে সকলোৱে আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে বিশেষভাৱে স্বচ্ছতাৰ ক্ষেত্ৰত সকলোৱে গুৰুত্ব দিছে আৰু যিহেতু বনভোজস্থলীখন সকলোৱে চাফা কৰি থকাৰ বা পৰিষ্কাৰ কৰি ৰখাৰ এক দায়িত্ব সকলোৰে আছে। গতিকে আমাৰ বিভাগীয় কৰ্তৃপক্ষৰ বা যিসকল কমিটি আছে বনভোজস্থলীৰ লগতে আমি যিহেতু বনভোজ খাবলৈ আহিছোঁ গতিকে আমাৰ এটা দায়িত্ব থাকে যে আমি বনভোজস্থলীটো আমি চাফা কৰি ৰাখিব লাগে। আৰু এই মুহূৰ্তত আমি দেখাইছোঁ ব্ৰহ্মপুত্ৰ বালিচৰৰ এই বিশেষ দৃশ্য, বিভিন্ন দল আহিছে বনভোজৰ দল, সকলোৱে আনন্দ ফূৰ্তি কৰিছে, সকলোৱে কিছুমান সপৰিয়াল আহিছে আৰু তেওঁলোকৰ পৰিয়ালৰ লগত এসাঁজ খোৱাৰ যিটো আমেজ, সেই আমেজ ল'বলৈ সকলো আগবাঢ়ি আহিছে আৰু তেওঁলোকৰ পৰিয়ালৰ লগত এসাঁজ খোৱাৰ যিটো আমেজ, সেই আমেজ ল'বলৈ সকলো আগবাঢ়ি আহিছে। আৰু এনেদৰে এতিয়া চন্দ্ৰপুৰৰ তাঁতিমৰাত দেখিবলৈ পোৱা গৈছে যথেষ্ট পৰিমাণৰ বনভোজৰ দলৰ ভিৰ আৰু সকলোলৈকে আমাৰ টাৰ্ণিং পইণ্টৰ ফালৰ পৰা ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ। হয় দীপাংকৰ, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ লগে লগে টাৰ্ণিং পইণ্ট নিউজৰ পৰা মই বৰ্ষাই বিদায় লৈছোঁ। ধন্যবাদ।